You know just what you do to me. Play my emotions like a pair of puppet strings. Did it ever occur to you my heart's more than a toy? Please go easy on me, babe. Send message after message, forward my calls. Next day you hear me back like nothing happened at all. What about all the things you used to say to me? This ain't the way it's supposed to be. And you know I wouldn't do that to you. You know I wouldn't treat you that way, no. I've been running, can't catch up. Oh love, what I won't do. নমস্কার, মোৰ চেনেলত আপোনালোকক এবাৰ স্বাগতম জনাইছোঁ। বহুদিন ধৰি বইল খাই আছোঁ। বইল মানে বইল পূৰা বইল আৰু যিবা চিবা পাল্টা মাৰি যায়, গতিকে ভাবিলোঁ আজি কিবা অলপ খাওঁ। তো মই এইবিলাকৰ পৰা দূৰতে আছিলোঁ, কিন্তু মাজে মাজে খাওঁ আৰু। তো আজি ভাগিন আৰু শ্ৰীমতীক লৈ লৈছোঁ। ভাবিলোঁ এইটো ভিডিঅ' ইউটিউবত দিওঁ, যিহেতু কণ্টেণ্ট বহুত দিন ধৰি একো পোৱা নাই, বা 12 দিনমান ধৰি মই চেনেলত একোৱেই দিয়া নাই বেমাৰৰ কাৰণে। অকল খোৱাত বাহিৰে মই বেলেগ কাম কৰা নাছিলোঁ। তো আজি এই ভিডিঅ'টোৰ পৰা আৰম্ভ কৰোঁ। আজি বেলেগ একো চেলেঞ্জ নাই, বোলে জিকিলে পইচা বুলি পাৰোঁ। যে যাৰ আগে খোৱাব সেই ঘৰত কাম কৰিব নালাগে দুদিনমান, দুদিন বা এদিন কাম কৰিব নালাগে ফুৰিলে। মানে আমাৰ ঘৰত এটা নিয়ম আছে, সকলোৱে কিবা নহয় কিবা এটা কাম কৰিবই লাগিব যদি খাব লাগে। গতিকে আজি সেই আৰম্ভ কৰোঁ, আপোনালোকে বেছি দেৰি নকৰোঁ। আজি আমি পানী পুৰি লৈছোঁ, মানে ফুচকা বুলি কয় সাধাৰণতে, এইবিলাক ছোৱালীবিলাকৰ ফেভৰেট হয়। আৰু আমিও খাওঁ দিয়ক, লাজ চাজ কৰি লাভ নাই। আমাৰ বন্ধু এজনো বহুত খায়, সি এতিয়া নাই বাৰু, তাৰ ৰজা চলি আছে, সি আল্লাহ মানে মানে মুছলিম সম্প্ৰদায়। গতিকে আজি আৰম্ভ কৰি দিছোঁ, একদম ঘৰতে বনাইছোঁ, গোটেই এনেই কিনি এনেই চখ দিয়া নাই আৰু। বনোৱাখিনি কিতাপলৈ দেখাম বাৰু। তো বুট সিজাই কিনে আলু পিটিকি লৈছোঁ, ইয়াত আছে জ্বলা পান, জ্বলা কিবাকিবি তিনিটামান মিক্স কৰিছোঁ, গোটেইখিনি মোৰ নাম নাহে, জাষ্ট খাব জানো আৰু। তো এতিয়া আমি ষ্টাৰ্ট কৰিম। যাৰ ফাৰ্ষ্ট খোৱাব সি কাম কৰিব নালাগে তিনিদিনমান। তে চাওঁ ছোৱালীয়ে পাৰে নাই আমি বাৰু। তে আপোনালোকে চাই থাকক, আমি খাই থাকিম। আমি ষ্টাৰ্ট কৰিম আৰু, যাৰ আগে খোৱা হয়। চাই থাকক আপোনালোকে ভিডিঅ'টো, আৰম্ভ কৰোঁ, ষ্টাৰ্ট। মুখ বিগুটি গেছি, বোলে গম পাইছে কোনে সাজ খায়। হেল্ল' আমাৰ ভাগিনে তিনিটাবাদ, ঠিক আছে, ভিডিঅ'টো এৰিছোঁ। কোনো আৰু ইমান স্পীড খাব, দাঁত হিলি গৈছে একেবাৰে। তো এৰিছোঁ আজিলৈকে। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। নতুন নতুন কিবাকিবি দি থাকিম আৰু লাহে ধীৰে, মানে মিক্স কণ্টেণ্ট এটা পাই থাকিব। তো নতুনকৈ যদি আহিছে ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ।